বিরতির পিছত পুনৰ স্বাগতম জানাইছো আপোনালোকে চাই আছে মোৰ হৈতে এখন টেক আৰু আমি পাতি আছো ভূপেন্দ্ৰৰ কথা আৰু আমি আছো সমাধি ক্ষেত্ৰত এখন ফটো আপোনালোকে দেখা পাইছে ভূপেন্দ্ৰৰ ফটো ভূপেন্দ্ৰ ইয়াত এটা কিবা থাকি গ'ল হয়নে বাৰু যি নহওক খুব সুন্দৰভাৱে আঁকিছে ভূপেন্দ্ৰৰ ফটোখন মাইক আছে আৰু চশমা চশমাযোৰৰ এটা কথা মোৰ মনত পৰিছে মই জনামতে ভূপেন্দ্ৰৰ চশমা বহু হেৰাইছিল আৰু শেষত যেতিয়াই চশমা হেৰাইছিল তেতিয়া তেওঁৰে এগৰাকী বাদ্যযন্ত্ৰৰ শিল্পীয়ে তেখেতক ৰছি লগাই ল'ব পৰা চশমা উপহাৰ দিছিল যেতিয়াই যলৈ গৈছিল ভূপেন্দ্ৰাই হেনো চশমা হেৰুৱাইছিল এনে এটা কথা আমি জানিব পাৰিছিলোঁ মই জানিব পাৰিছিলোঁ সৌভাগ্যৰ কথা এনেধৰণে গীত গোৱাৰ এখন আলোকচিত্ৰ ভূপেন্দ্ৰাৰ দেখুৱাইছোঁ কোনে আঁকিছে কোনে আঁকিছে নামটো কি মোৰ নাম জিমি ডেকা আৰু মই প্ৰাগজ্যোতি স্কুলৰে ষ্টুডেণ্ট হয় ক্লাছ নাইনৰ হয় আৰু মানে মই ছবি আঁকি খুব ভাল পাওঁ আৰু ভূপেন্দ্ৰাৰ এখন কেই নম্বৰ ফটো কেই নম্বৰ মানে আগতে আঁকিছা নে এখন প্ৰথম এই আগতে আঁকা নাছিলোঁ এই ফাৰ্ষ্ট টাইম মানে এবাৰ ইনে ট্ৰাই কৰিছিলোঁ স্কেচ বাট ৱাটাৰ কালাৰত কেতিয়াও ট্ৰাই কৰা নাছিলোঁ এই ফাৰ্ষ্ট টাইম ডাঙৰকৈ আঁকিছোঁ খুব সুন্দৰ হৈছে কোন হয় ভূপেন হাজৰিকা তোমাৰ কি হয় ককা নে মামা নে খুৰা ককা ভূপেন ককা কাৰোবাৰ বাবে ককা কাৰোবাৰ বাবে মামা কাৰোবাৰ বাবে দাদা ইফালে সাজু হৈছে আৰু মই গীতৰ মাজলৈ এবাৰ যাব বিচাৰিছোঁ আৰু বিভিন্নজন শিল্পী আছে বিশেষকৈ মই কৈছোঁ যে ভূপেন হাজৰিকাৰ সমাধি ক্ষেত্ৰত নৱপ্ৰজন্মৰ শিল্পীৰ সমাগম আজি যথেষ্ট বৃদ্ধি পাইছে আৰু তাৰ লগে লগে জ্যেষ্ঠসকল আছে দাদা আহিছোঁ ভূপেন্দ্ৰাৰ সান্নিধ্য আপুনি পাইছে মই 1996ত ভূপেন্দ্ৰাক লগ পাইছিলোঁ পলাশবাৰীত পাইছিলোঁ আপোনাক ভূপেন্দ্ৰাই কিবা এটা কথা কৈছিলে ভূপেন্দ্ৰাই কৈছিলে গানবিলাক শুদ্ধকৈ গাব দিছিলে আৰু উচ্চাৰণ সুৰ এইবিলাক দিছিলে তেতিয়া মোৰ হায়াৰ ছেকেণ্ডাৰী পঢ়ি আছিলোঁ তেতিয়া মই আৰু আজি আপোনাক সকলোৱে অসমৰ মানুহে কয় ভূপেন হাজৰিকা জুনিয়ৰ ভূপেন হাজৰিকা বুলি কয় ঠিক জুনিয়ৰ নহয় মই চেষ্টা কৰিছোঁ গাবৰ কাৰণে শুদ্ধকৈ গাবৰ কাৰণে আৰু আজি কোনকেইটা শুনাব আৰু এই পৰিৱেশটো ভূপেন্দ্ৰাৰ সমাধি ক্ষেত্ৰত অকণমান ব্যতিক্ৰমী পাইছেনে মই এইফালে আহিলে ভূপেন্দ্ৰাৰ সমাধিৰ ফালে অকণমান চাওঁ ডেইলি চাওঁ মই যেবাৰে আহোঁ মোৰ অকণমান শ্ৰদ্ধাটো আহি যায় আৰু মোৰ নাজানো মূৰটোতো উশাই যায় আৰু মোৰ এইটো নেচাৰেই হৈ গৈছে আৰু এইটো যদি ইয়াত দায়িত্ব দিয়া হয় আপোনাক একাংশ শিল্পী নতুন প্ৰজন্মৰ নতুন যুৱক যুৱতীক যদি ইয়াত ভূপেন্দ্ৰাৰ গীত শিকাবলৈ আপোনাক অনুমতি দিয়া হয় প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব আপোনাৰ নিশ্চয় মই আগ্ৰহ কৰিলে সকলোকে শিকোৱাৰ কাৰণে মই ৰেডি আছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ কোনটো গান শুনাব মই ভূপেন্দ্ৰাক যেতিয়া লগ পাইছিলোঁ 1996 সাগৰ সংগম বেষ্ট এৱাৰ্ড তেখেতে দিছিলে সেইটো চেষ্টা কৰিছে গাবৰ কাৰণে সাগৰ সংগম কতনা সাঁতুৰিলো তথাপিতো হোৱা নাই ক্লান্ত সাগৰ সংগম সাগৰ সংগম সাগৰ সংগমত কত নাসাঁতুৰিলো তথাপিতো হোৱা নাই ক্লান্ত তথাপি মনৰ মোৰ প্ৰশান্ত সাগৰৰ উৰ্মিমালায় শান্ত সাগৰ সংগম মনৰ প্ৰশান্ত সাগৰৰ বক্ষত জোৱাৰৰে নাই আজি অন্ত অজস্ৰ লহৰে নৱ নৱ গতিৰে আনি দিয়ে খায় পুৰন্ত সাগৰ সংগম মোৰ প্ৰশান্ত পাৰৰে মহামহা জীৱনৰ শান্তি আজি আক্ৰান্ত নৱ নৱ সৃষ্টিত দৈত্যানৱে কৰে নিষ্ঠুৰাঘাত বিশ্ৰান্ত সেয়েহে মনৰ মোৰ প্ৰশান্ত সাগৰৰ উৰ্মিমালায় শান্ত সাগৰ সংগম ধ্বংসৰ আঘাতক দিছে আজি সংঘাত সৃষ্টিৰ সেনানী অনন্ত সংঘাতে আনে মোৰ প্ৰশান্ত সাগৰত প্ৰগতিৰ নতুন দিগন্ত সেয়েহে মনৰ মোৰ প্ৰশান্ত সাগৰৰ উৰ্মিমালায় শান্ত সাগৰ সংগম মোৰ গভীৰ প্ৰশান্ত সাগৰৰ শক্তিক ধ্বংসকে কৰে দিগভ্ৰান্ত অগণন মানৱ শান্তিৰ সমদম সৃষ্টিকামী জীৱন্ত
হে মনৰ মোৰ প্ৰশান্ত সাগৰৰ উৰ্মি মালায় শান্ত সাগৰ সংগমৰ সাগৰ সংগমত কত না সাঁতুৰিলো তথাপিতো হোৱা নাই ক্লান্ত তথাপি মনৰ মোৰ প্ৰশান্ত সাগৰৰ উৰ্মি মালায় শান্ত সাগৰ সংগম সাগৰ সংগম কত না সাঁতুৰিলো তথাপিতো হোৱা নাই ক্লান্ত ধন্যবাদ ইমান গভীৰ শব্দ আৰু উচ্চাৰণ আপোনাৰ সঁচাকৈ প্ৰশংসনীয় আৰু ভূপেন্দাৰ গীত গাব পৰাটো এনেধৰণে অতি সাহসৰ কথা নহয়নে পৃথিৱীৰ যদি আটাইতকৈ সাহসী কামটোৱে হৈছে সেইটোৱে সাহসী কাম ভূপেন্দাৰ গান একেদিনাই নহয় বহুত সাধনা লাগিব আৰু বেলেগ গান শুনিব পাৰে কিন্তু ভূপেন্দাৰ গান মানে গোৱাতকৈ বেছিকৈ শুনিব লাগিব শুনিলে আহিব তেতিয়া চেষ্টা কৰিলে এনে এটা কথা ভূপেন্দাৰ সান্নিধ্য পোৱাৰ সময়ৰ কিবা মনত আছে নেকি যিটো বেলেগে নাজানে অকল আপুনি জানে ভূপেন্দাৰ মই পলাশবাৰীতে পাইছিলোঁ দুবাৰ পাইছিলোঁ তেতিয়া মই এনেকুৱা মই যোৰহাটত গান গাব গৈছিলোঁ এবাৰ তেতিয়া হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছিলোঁ আৰু তেতিয়া প্ৰগ্ৰেম মানে বিহু ফাংচন আছিলে মোক দেউতাই আনিছিলে মোৰ দেউতাই ধুনীয়া গীত গায় দেউতাৰ পৰা মই একচুৱেলি ভূপেন্দাৰ গানবিলাক শিকিছোঁ শুনিছোঁ যোৰহাটত যেতিয়া যাওঁ তেতিয়া সেইখন মঞ্চত ভূপেন্দাই গান গাব পিছদিনাখন মই একচুৱেলি গম পোৱা নাছিলোঁ মই গম পালে হয়তো মোৰ গানবিলাক ভুল হৈ যাব পাৰে তেতিয়া সৰু আছিলোঁ তেতিয়া মই 7-8টামান গীত গালোঁ তেতিয়া কমিটিৰ ছেক্ৰেটাৰীয়ে কৈছে আৰু তুমি জানানে অহাকালি ভূপেন্দাই ইয়াত গান গাব মই কৈছোঁ মই নাজানো আপোনালোকে আজি মোক মাতাৰ কাৰণে ইয়াত আহিছোঁ এতিয়া খুব সেইটো মোৰ আনন্দৰ কথা আৰু একেখন মঞ্চতে মই গাব পাৰিছোঁ নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ ভূপেন্দাৰ এটা আৰু কথা মই জনাই থ'ব বিচাৰিছোঁ যে মিৰ্জাত এখন ভূপেন্দাৰ অনুষ্ঠান আছিল অনুষ্ঠান কৰিব অনুষ্ঠিত হ'ব তাৰ প্ৰাক মুহূৰ্তত মঞ্চলৈ উঠি যোৱাৰ সময়ত ভূপেন্দাৰ চেণ্ডেল পিন্ধি গৈছিল সেইদিনা পিছফালৰ পৰা তেওঁৰ যিসকল ভক্ত তেওঁলোকে সেৱা কৰিবলৈ গৈছিল আৰু সেৱা কৰিবলৈ যোৱাৰ সময়ত ভূপেন্দাৰ এপাত চেণ্ডেল তাতে থাকি গৈছিল কিছু সময়ৰ পিছত ভূপেন্দাক মঞ্চত উঠাৰ পিছত দেখা পালে যে ভূপেন হাজৰিকাই এপাত চেণ্ডেল পিন্ধিয়েই মঞ্চত গীত পৰিৱেশন কৰি আছে মঞ্চ গীত পৰিৱেশন শেষ হ'ল আৰু তাৰপিছত ভূপেন হাজৰিকাই নামি আহি সেইসকল মানুহক সুধিলে আপোনালোকে কিয় মোৰ চেণ্ডেলপাত এনেধৰণে টুকুৰা টুকুৰ কৰিলে তেতিয়া সেইসকল লোকে কৈছিল আপোনাৰ এই চেণ্ডেল কেইযোৰত আমি টুকুৰাকেইটাত আমি বন্তি জ্বলাই আমি সদায় সেৱা কৰি থাকিম এনেধৰণৰ বিভিন্ন কথা আছে ভূপেন হাজৰিকাৰ লগত জড়িত গতিকে মই মাজে মাজে আপোনালোকক কৈ যাম এনেধৰণৰ কিছুমান কথা চাই থাকক মোৰ সৈতে এখন টেক আৰু নতুন প্ৰজন্মৰ যিসকল শিল্পী তেওঁলোক আমাৰ মাজত আহি উপস্থিত হৈছেহি মই সকলোকে আমন্ত্ৰণ জনাইছোঁ এই হাৰমনিয়ামখনৰ ওচৰলৈ বন্দিছ পাৰ্বিন বিনীতা বন্দিতা আহা নামবিলাক ভুল হৈ গৈছে অকণ অকণ যি নহওক আৰু নিয়ৰ আৰু কোন আছে মই আহিলে হ'ল উঠি আহিলে হ'ল হাৰমনিয়ামখনৰ ওচৰলৈ আহিলে হ'ল দেৱতা আপুনি বহক অকণমান মই এইফালে আহিছোঁ অকণমান আপোনালোকৰ ওচৰলৈ আজি পৰিৱেশটো অকণমান বেলেগ পাইছেনে ইয়াত 8 ছেপ্টেম্বৰত কি কৰিব আপোনালোকে চাকি জ্বলাব ঘৰে ঘৰে আপোনালোকে চাকি জ্বলাব থাপনাত আৰু অকণমান যাব বিচাৰিছোঁ যিহেতু জালুকবাৰীবাসী আছে আমাৰ মাজত 8 তাৰিখে কি কৰিব বাইদেউ চাকি জ্বলাম বাহিৰত দুগছি চাকি জ্বলাব এইফালে বাইদেউ চাকি জ্বলাব চবেই চাকি জ্বলাব এইফালে এইফালে সকলোৱে চাকি জ্বলাব ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মৃণাল দা এই যে মই মাজে মাজে কথাবোৰ যে কৈ গৈ আছোঁ মোক তেওঁৰ লগত বাদ্যযন্ত্ৰত সংগত কৰা যিসকল লোক তেওঁলোকে মোক কৈছে আৰু সেইটো অনুষ্ঠান মই খুব শীঘ্ৰেই অন এয়াৰ কৰিম এনেধৰণৰ খুহুতীয়া বহুত কথা আছে ভূপেন্দাৰ আৰু খুহুতীয়া নহয় আচলতে সেইবিলাক কিছুমান ঘটি যোৱা কথা আৰু তেওঁলোকে সেইবিলাক মনত ৰাখি থৈছিলে সেই কথাবিলাক আমি জনাৰ চেষ্টা কৰিম আপোনাৰ তেনেকুৱা কিবা মনত আছে নেকি মোৰ তেনেকৈ মোৰ মানে বেলেগৰ মুখত শুনা কিছুমান আছে নিজৰ ব্যক্তিগত অভিজ্ঞতা ফালৰ পৰা নাই বাকী কমলদাহঁতৰ কিছুমান কথা শুনা পাওঁ পৱনদাহঁতে কয় কিছুমান আমাৰ পৰমেশ্বৰ বসুমতাৰী তেখেতক ৰূপমেও জানে বহুতখিনি গতিকে তেওঁলোকে একদম মানে আচল চিত্ৰবিলাক গম পায় ভূপেন্দাৰ বহুত আৰু এটা মনত পৰিছে মই কৈ থওঁ ভূপেন হাজৰিকা মঞ্চত গীত পৰিৱেশন কৰিবলৈ যোৱাৰ সময় ভূপেন্দা খুব সাধাৰণ আছিল আৰু সাধাৰণ লোকৰ পৰা যিকোনো বস্তু তেওঁ খাইছিল সেয়া তামোলেই হওক বা যিকোনো বস্তুৱেই সৰু সৰু বস্তু উপহাৰ দিছিল আৰু তেতিয়া ভূপেন্দাৰ ওচৰত কোনো ছিকিউৰিটি নাছিল এদিন হঠাৎ গীত পৰিৱেশন কৰিবলৈ যোৱাৰ প্ৰাক মুহূৰ্তত যোৰহাটৰ ঘটনা এইটো এজন খুব ভক্ত আৰু ভূপেন্দাৰ তেখেতে ভূপেন হাজৰিকাক এখন জৰ্দা পাণ দিলে
আৰু জৰ্দা পানখন খালে ভূপেন্দাই যেতিয়া খালে খোৱাৰ পিছত মঞ্চত গীত পৰিৱেশন কৰিবলৈ গৈছে ভূপেন্দাৰ মাতটো লাগি ধৰিছে গাব পৰা নাই কিছু সময় তেনেধৰণে অনুষ্ঠান পাৰ হ'ল সকলোৱে ভয় খাইছে কি হ'ব এতিয়া কি হ'ব ডক্টৰ আহি উপস্থিত হ'লহি তাৰপিছত কিছু সময়ৰ পিছত পানী খাই মেলি ভূপেন্দাৰ এটা সাধাৰণ পৰিৱেশটো ঘূৰি আহিছে ভূপেন্দা আৰু তাৰপিছত গীত পৰিৱেশন কৰিছে আৰু ইমানেই ভাল গান গাইছে বোলে ভূপেন্দাই সেইদিনা মঞ্চত বোলে হাজাৰ হাজাৰ লোক একেলগে হাত চাপৰিব যাইছে এনেকুৱা ধৰণৰ ঘটনা এটা লং খোৱাৰ ঘটনাও আছে লং খাই ভূপেন্দাৰ কি হৈছিল মই এই বিষয়েও আপোনালোকক জনাম কিন্তু তাৰ প্ৰাক মুহূৰ্তত মই নতুন প্ৰজন্মৰ শিল্পী এওঁলোকৰ ওচৰলৈ আহিছোঁ আৰু তেওঁলোকৰ পৰা দুটা গীত শুনি লওঁ তাৰপিছত মই আপোনালোকক ক'ম লং খাই ভূপেন্দাৰ কি হৈছিল কি শুনাবা মই শ্বিলঙৰে গধূলি শ্বিলঙৰে গধূলি অ'কে ঠিক আছে শিলঙৰে গধূলি সপোন চহৰৰ মৰমী শৰতৰ সোঁৱৰণী শুনালি শিলঙৰে গধূলি ৰঙীন বজাৰ পাৰ হৈ হৈ সুধাকৈ ভৰিৰে দুবৰি গচকি গৈ সৰু সৰু জিৰি জিৰিয়া নিজৰাৰ পাৰতে হাঁহি হাঁহি তুমিয়ে ময়ে সিদিনা পৰিব যে খুজিছিলো পিছলি শ্বিলঙৰে গধূলি সপোন চহৰৰ মৰমী শৰত সোঁৱৰণী শুনালি শ্বিলঙৰে গধূলি ধন্যবাদ সৰু সৰুকৈ শুনিম গানবিলাক কাৰণ সময় যথেষ্ট কম আছে পাৰ্বিনক মাতিছোঁ পাৰ্বিন ভূপেন্দাৰ কোলাত উঠিছিল চাৰি মাহ আছিল ন তেতিয়া বয়স পাৰ্বিনৰ চাৰি মাহ বয়সত ভূপেন্দাৰ কোলাত উঠিছিল আৰু কোলাত উঠি ভূপেন্দাৰ যিটো কণ্ঠৰ অকণমান হ'লেও কিবা এটাতো পাইছা আশীৰ্বাদ হয় আশীৰ্বাদ পোৱা বুলি ভাবিছোঁ কিন্তু চেষ্টাহে কৰিব পাৰোঁ তেওঁৰ নিচিনা কাৰণ তেওঁ যেনেকুৱা ষ্টাইলত গায় তেনেকুৱা ষ্টাইলত আমি আচলতে গাব চেষ্টাহে কৰিব পাৰোঁ আৰু হয় মই তেওঁৰ ভাল পোৱা অ বিদেশী বন্ধু বিদেশী বন্ধু দুৰ্ভগীয়া আজি কিয়নো বন্ধু অকলশৰীয়া প্ৰতিধ্বনি শুন কান্দন অ বিদেশী বন্ধু অকলশৰীয়া আজি কিয়নো বন্ধু অকলশৰীয়া চিৰসেউজকে চামেলি দেখিলি অতি মনোমুগ্ধ আজি কিয়নো বন্ধু অকলশৰীয়া ধন্যবাদ তোমাৰ ওচৰলৈ আহিছোঁ সৰু সৰু সৰুকৈ বন্দিতাৰ ওচৰত পিছত যাম প্ৰথম এওঁৰ ওচৰলৈ আহিছোঁ তোমাৰ পৰা এটা শুনি লওঁ তাৰপৰা বন্দিতাৰ পৰা শুনিম মই ভূপেন হাজৰিকাৰ গৌৰীপৰীয়া গীতটো গৌৰীপৰীয়া গৌৰীপুৰীয়া গাভৰু দেখিলোঁ হাতী ধৰিবলৈ গো হাতীও ধৰিলোঁ তাই কুমুহিলোঁ সাতুৰি গদাধৰ নৈ হে গৌৰীপুৰীয়া গাভৰু দেখিলোঁ হাতী ধৰিবলৈ গো
মহলর কাহতে নুইরে পারতে আসিলে অকলে রুইহে গৌরী পুরিয়া গাভরু দেখিলু হাতি ধরিবলৈ গো গোয়াল পাড়ার হাতি মহল মাউত নানা স্থান তারেই মাজত মাথুন মই শিবসাগরর গাঁর হে গভীর হাবিত গাইছিলু বিহু বহাগর কি গাইছিল পর্বতে পর্বতে বগাব পারু মই পর্বতে পর্বতে বগাব পারু মই লতানু বগাবলৈ লতানু বগাবলৈ তান বলিয়া হাতিকো বলাব পারু মই বলিয়া হাতিকো বলাব পারু মই তোমাকনু বলাবলৈ তোমাকনু বলাবলৈ তান এওঁলোকৰ সম্ভৱ ভুল হ'ব পাৰে দুই এটা শব্দ মই কৈছোঁ মাৰ্জনা কৰি দিব কাৰণ ভূপেন্দাৰ গীত গাবলৈ সাহস কৰাটোৱে ডাঙৰ কথা হয় নহয় বৰ কথা হয় হয় হয়নে হয় নিশ্চয় কেতিয়াৰ পৰা শিকি আছে মই ভূপেন্দাৰ গীত চৰ্চা কৰা দুবছৰমান হ'ল পাৰ্বিন ধন্যবাদ জ্ঞাপন কৰিছোঁ তোমালোকক নিয়ৰ আছে বন্দিতা আছে সকলোৰ পৰা শুনিম কিন্তু পুনৰবাৰ মই এফালে যাব বিচাৰিছোঁ জ্যেষ্ঠসকলৰ ওচৰলৈ এনেকুৱা কথা ভূপেন্দাৰ যিবিলাক আমি নাজানো আপুনি জানে জনাব বিচাৰিব নেকি কিবা মই মানে জানিবলৈ বিচাৰি থাকোঁ যাকেই লগ পাওঁ ভূপেন্দাৰ সান্নিধ্য পোৱা একচুৱেলি মই ভূপেন্দাৰ বা ভূপেন মানে হাজৰিকাদেৱৰ তেখেতৰ মই অনুষ্ঠান চাইছোঁ সংগীত অনুষ্ঠান মই কেইবাটাও চাইছোঁ কিন্তু তেখেতক মই মই ওচৰৰ পৰা মই পাবলৈ ধৰ মোৰ হেৰি নহ'ল ভাগ্য নহ'ল তথাপিও যিদিনা তেখেতৰ মৃত্যু সংবাদটো পাইছিলোঁ যেতিয়া বম্বে যেতিয়া সময় তেতিয়া মই কাৰ্য কৰি আছিলোঁ মই কৰ্তব্যত আছিলোঁ তেতিয়া মই লগে লগে এটা গান এটা মই তেখেতৰ মোৰ মানে দৃষ্টিত মানে মই এটা গান এটা বনাইছিলোঁ স্মৃতিৰে ভৰা স্মৃতিৰে আৱৰা এনেকুৱা গীত এটা লিখি ইতিমধ্যে মই কেছেটটো উলিয়াই দিছোঁ মই নিজৰ গানেই আছিলে তেতিয়া মোৰ বহুত চকুৰ পানী ওলাইছিলে মোৰ গানটো লিখিছিলোঁ আৰু মই চকুৰ পানী তেখেতৰ ওলাইছিল আৰু যেতিয়া সাতদিন আঠদিন যেতিয়া আমাৰ জজফিল্ডত ৰাখিছিলে সেইকেইদিন মই অলপ বেলেগ ধৰণে মই এটা জীৱন অতিবাহিত কৰিছিলোঁ মোৰ ৰুমত সেইটো কথা কোনেও পাহৰিব নোৱাৰে মই ছাৰৰ ওচৰত আহিছোঁ সেই কথাটো এবাৰ জানিবলৈ যে সেই জজফিল্ডত যিকেইদিন ৰখা হৈছিল গাৰ্নুম সিঁয়ৰি নাযায়নে কথাবিলাক ভাবিলে হাজাৰ হাজাৰ মানুহ একেলগে পৃথিৱীত ক'তো তেনেধৰণৰ দেখা নাই তেখেতৰ যিটো শ্ৰদ্ধা গোটেই অসম নহয় কিন্তু উত্তৰ পূৰ্বাঞ্চল ভাৰতৰ পৰা মানুহ আহিলে আহি তেওঁৰ ৰাতিপুৱাৰ পৰা গোটেই দিনে ৰাতি যিটো পৰিৱেশ মানুহৰ যিটো ঘোট সেই ঘোটটো অসমত মানে মই বাহিৰত যাওঁতেও গৈছে বোলে ভূপেন্দাক মানে মানুহে ইমান শ্ৰদ্ধা কৰে আৰু অসম মানে ইমান ভাল পায় যিটো ৰবীন্দ্ৰনাথ ঠাকুৰ বা আগৰ আমি যদি চাওঁ তেওঁলোকক আমি ইমান শ্ৰদ্ধা কৰা দেখা নাই এনেকুৱা এনেকুৱা শিল্পী মানে এনেকুৱা আমি যিমান দামী যিটো বয়স হৈছে আমি সেই বয়সৰ তুলনাত এজন সংগীতজ্ঞ গীতিকাৰ সুৰকাৰ কণ্ঠকাৰ একেদৰে যিটো তেখেতৰ এটা তেখেতৰ যিটো হেৰি তেখেতৰ যিটো অৱদান সেই অৱদানক লৈ মানুহে যিটো শ্ৰদ্ধা জনাইছে সেইটো কিন্তু অতুলনীয় যিটো ক্ষেত্ৰত আমি আজিলৈ তেনেকুৱা এটা হয়তো বা দেখা পোৱা নাই হয়তো সন্মানৰ যিখন তালিকা পঢ়ি পঢ়ি শেষ কৰিব নোৱাৰি আচলতে পদ্মভূষণৰ পৰা শংকৰদেৱ বঁটাৰ পৰা আৰম্ভ কৰি অকল ভাৰতৰত্ন বাদে গোটেইখিনি পালে আৰু ভাৰতৰত্নটো মই ভাবোঁ মনতভাৱে হ'লেও ভাৰত চৰকাৰে দিব লাগিব কাৰণ কিয় তেখেতে ভাৰত নহয় পৃথিৱীৰ কাৰণে যিখিনি কৰি থৈ গ'ল বহুতে কৰিব পৰা নাই অসমত যিমান জনপ্ৰিয় বাংলাদেশত আৰু বেছি জনপ্ৰিয় ভূপেন বাংলাদেশত জনপ্ৰিয় আমাৰ কলিকতাৰ মাজত কলিকতাৰ মাজত কৈছে বোলে তেওঁলোকৰ ভূপেন্দা তেওঁলোকৰ ভূপেন্দা কাৰণ ঠিক তেনেকৈ আমি ঝাৰখণ্ড তাতে গ'লে তাত তেওঁলোকৰ ভূপেন্দা গতিকে গোটেই ভাৰতৰে ভূপেন্দা কিন্তু আমাৰ ৰাজনৈতিকভাৱে তেখেতে কিছু ডিপ্ৰাইভ হৈছে মই ভাবোঁ আশা কৰোঁ অনাগত দিনত তেখেতৰ যিটো আমি অসমৰ ৰাইজে যিটো দাবী ভাৰতৰত্ন সেইটো যদি দিয়ে নিশ্চয় আমি গোটেই সমগ্ৰ ভাৰত অসম উত্তৰ পূৰ্বাঞ্চলসকলে নিশ্চয় আমি সুখী হ'ম আৰু তেখেতৰ প্ৰমাণে দিম পাঁচদিন বন্ধ কোনে কৰিব আমাৰ অসম চৰকাৰে ভাবিছিল এই দিম আৰু যিটো আজি এইবিলাক আমাৰ হ'ল অসমৰ বা ভাৰতৰ গোটেই ৰাইজৰ দাবীত নহ'লে কোনো ভবা নাছিল তেওঁলোকৰ নামত স্মৃতিসৌধ হ'ব কিবা হ'ব কিন্তু অসমৰ ৰাইজৰ প্ৰত্যেকটো পাবৰ কাৰণে আন্দোলন কৰিব লাগে আৰু অসমৰ ৰাইজৰ বিপুল দাবীত
আগৰ চৰকাৰে যিখিনি কাম কৰিলে যথেষ্ট ভালে কৰিলে আৰু বৰ্তমান যিখন চৰকাৰ বহুত কৰিলে সেইখিনি যাতে তেওঁলোকে কৰে আমি আশা কৰিছোঁ নিশ্চয়। আৰু সেই সময়ত কৈছিল যে চৰকাৰে যদি বনাই নিদিয়ে অসমৰ মানুহে এটকা এটকাকৈ দান দি হ'লেও ভূপেন দাৰ সমাধিক্ষেত্ৰ বনাব। যি কি নহওক ভূপেন দাৰ সমাধিক্ষেত্ৰ ইতিমধ্যে সাজু হৈ উঠিছে আৰু কিছু কাম বাকী আছে আৰু সেইখিনি কাম শেষ হ'লেই ভূপেন দাৰ সমাধিক্ষেত্ৰলৈ হাজাৰ হাজাৰ মানুহৰ সোঁত বব। মই পুনৰবাৰ উভতি আহিছোঁ আৰু নতুন প্ৰজন্মৰ শিল্পীসকলক কোনটো শুনাবা? সাগৰ সংগমতো অকণমান প্ৰয়াসহে কৰিব পাৰিছোঁ আৰু তেখেতৰ গান। সাগৰ সংগম কতনা খাতুৰিলো তথা সাগৰ সংগম সাগৰ সংগম সাগৰ সংগমত কত নাখা তৰিলো তথাপিতো হোৱা নাই ক্লান্ত তথাপি মনৰ মোৰ প্ৰশান্ত সাগৰৰ উৰ্মি মালাই অশান্ত। ধন্যবাদ। মৌচুমীৰ ওচৰলৈ আহিছোঁ কাৰণ সময় যথেষ্ট তাকৰ। মৌচুমী এটা শুনাব, তাৰপিছত নিয়ৰৰ ওচৰলৈ যাম আৰু নিয়ৰে খুব শীঘ্ৰেই এটা ভূপেন দাৰ গীত আপোনালোকৰ বাবে আগবঢ়াব। ভূপেন দাৰ ওপৰত লিখা গান নিয়ৰৰ গানৰ ওচৰলৈ আহিম, মৌচুমীৰ পৰা এটা শুনি লওঁ। আই সৰস্বতী ৰং ফুল বকুলি তোমালৈ মানি যাওঁ কি বোলো কি তোমালৈ মানি যাওঁ হুকুলা ছাগলী মাহে পৰমানি দি মিলন দুই শশী মিলন দুই শশী মিলন দুই বাঘৰ কলি দুই বাঘৰ কলি দুই আৰু মঙল দুই মাহে পৰমানি দি হেই কোলা চোলা কুৰুতা গোটা মাছে চাৰিটা চাৰি অ চাৰি কেশৰে কোলা চোলা কুৰুতা গোটা মাছে চাৰিটা চাৰি অ চাৰি কেশৰে হেই এইজনী চকুলে চাবকে নোৱাৰি জালুক জলকীয়াই পুৰে মিলন দুই শশী মিলন দুই শশী মিলন দুই বাখৰ কলি দুই বাখৰ কলি দুই আৰু মঙল দুই জালুকে পুৰা দি পুৰে যাহ এইডাল নাহিবি যাহ দূৰতে থাকিবি যাহ এইডাল নাহিবি যাহ দূৰতে থাকিবি মোৰ পিনে নেচাবি একা যাহ কৰেনো গেন্দেলা গেন্দেলা নে পেন্দেলা যাহ কৰেনো গেন্দেলা গেন্দেলা নে পেন্দেলা একে ভুকুত কঁকাল হ'ব বেকা ঐ পিৰিতি কি বস্তু চিনিব নোৱাৰি কোনজনে ঈশ্বৰৰ মায়া এ তুমি নকৰিলে কৰোতা নাই মোক হে ভাতি বয়সতে বিয়া পাণবৰিয়ালৰ পাণ ঐ নানিবি ঐ নানিবি গোৱালৰ দৈ গামখাৰু আনিলে তোৰ দৰে বুঢ়াটো তাহানিও নুবলিবই হেই মইনা জান মইনা জান বিয়া বাৰু নকৰোঁ মইনা জান মইনা জান পলুৱাই নিম তোক মইনা জান মইনা জান নেলাগে ঐ হুমৰে জুই। মৌচুমী ধন্যবাদ। আৰু শুনিব নোৱাৰিম কাৰণ সময় যথেষ্ট কম। তোমাৰ ওচৰলৈ আহিছোঁ, তাৰপিছত পোনে পোনে ইগৰাকীৰ পিছত সিগৰাকী চমু চমুকৈ গালে ভাল লাগিব। জিতিয়া এই জীৱনৰ
খুব সুন্দরভাবে গাইছে আর আমি গীত শুনিম, কিন্তু এটা বিরতি লৈছো আর বিরতির পিছত মই কৈছিলোঁ যে কেবাগৰাকীও শিল্পী আছে, তেওঁলোকৰ গীত শুনিম আৰু সকলোৱে আমি একেলগে ভূপেন দাৰ সমাধি ক্ষেত্ৰত মানুহে মানুহৰ বাবে গাম। এইখিনিতে কৈ থওঁ যে 8 তাৰিখে ভূপেন হাজৰিকাৰ সমাধি ক্ষেত্ৰত ভূপেন হাজৰিকা সমন্বয় সত্ৰৰ উদ্যোগত আৰু চৰকাৰৰ উদ্যোগত এক বিশেষ কাৰ্যসূচী আছে। বিভিন্ন লোক আহিব, ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ পৰা অসমৰ চুকে কোণে লোক আহিব বুলি আশা কৰা হৈছে। এইখিনিতে জনাই থলোঁ। বিৰতিৰ পিছত মই আপোনালোকক জনাম লংখাই ভূপেন দাৰ কি হৈছিল। এটা চমু বিৰতি।